কিয় অসমত বিজেপিৰ পুনৰ জয় হ'ল? কাৰণ বিজেপিৰ বিকল্পহীনতাৰ কাৰণে, বিকল্প হিচাপে ৰাইজে কাক ভোট দিব সেই বিকল্পহীনতাৰ কাৰণে বিজেপি পুনৰ ক্ষমতাত আহিল। কংগ্ৰেছ নেতৃত্বাধীন মহাজোঁটক অসমৰ ৰাইজে কেতিয়াও বিকল্প বুলি ভাবি লোৱা নাছিল। আমি স্বীকাৰ কৰি লৈছোঁ যে আমি ৰাইজৰ দলেও যি দৃঢ়তা আৰু ভৱিষ্যৎ দৃষ্টি ৰাইজৰ সন্মুখত তুলি ধৰিব লাগিছিল, বিজেপিৰ বিকল্পস্বৰূপে সেই তুলি ধৰাটো আমি ব্যৰ্থ হৈছোঁ। আৰু আমি ভাবোঁ যে কংগ্ৰেছৰ হঠকাৰিতা আৰু ভুল নীতিৰ কাৰণে বিজেপিৰ জয়ৰ প্ৰধান কাৰণ। আমি এটা সাম্প্ৰদায়িক শক্তিৰ বিৰুদ্ধে যুঁজিব বিচাৰিছিলোঁ, আমি সকলো লগ লগাটো বিচাৰিছিলোঁ, কিন্তু কংগ্ৰেছে এটা সাম্প্ৰদায়িক শক্তিক লগত লৈ আন এটা সাম্প্ৰদায়িক শক্তিৰ বিৰুদ্ধে যুঁজিব বিচাৰিছিলে। আৰু কংগ্ৰেছৰ এই হঠকাৰিতা, কংগ্ৰেছৰ ভুল ৰণনীতি বিজেপিৰ জয়ৰ অন্যতম প্ৰধান কাৰণ বুলি আমি আজি দৃঢ়তাৰে ক'ব বিচাৰোঁ। আমি ক'ব বিচাৰিছোঁ যে ৰাইজৰ দলে আমাৰ কংগ্ৰেছে আঞ্চলিক দলসমূহক প্ৰতাৰণা কৰিলে। আমি সকলোৱে কৌশলগত বুজাবুজিৰে এই নিৰ্বাচনত অৱতীৰ্ণ হোৱা হ'লে বিজেপিক পৰাভূত কৰিব পাৰিলোহেঁতেন, কিন্তু কংগ্ৰেছে তাকে নকৰি ৰাইজৰ দল আৰু জাতীয় পৰিষদ বিজেপিৰ বি টীম বুলি ভ্ৰান্তভাৱে অসমৰ মানুহৰ মাজত প্ৰচাৰ চলাই থাকিল। আৰু সৰ্বোপৰি আমি ভাবোঁ যে বিজেপিয়ে ধৰ্মীয় মেৰুকৰণ, হিতাধিকাৰী ৰাজনীতি আৰু নিৰ্বাচনত ব্যাপক ধনবল আৰু প্ৰশাসন যন্ত্ৰৰ প্ৰয়োগৰ জৰিয়তে এই নিৰ্বাচনত তেখেতসকলে জয়লাভ কৰিলে। কিন্তু তাৰ পাছতো সামগ্ৰিকভাৱে বিৰোধীৰ এই বিপৰ্যয়ৰ পিছতো জাতিপ্ৰেমিক অসমীয়াৰ বাবে, সকলোৰে বাবে এটা সান্তনাৰ বিষয় যে ঐতিহাসিক শিৱসাগৰ সমষ্টিত কাৰাৰুদ্ধ অখিল গগৈৰ বিজয়। অখিল গগৈৰ বিজয় আগ্ৰাসী ৰাষ্ট্ৰীয়তাবাদৰ বিপৰীতে এক প্ৰগতিশীল জাতীয়তাবাদৰ বিজয়। অখিল গগৈৰ বিজয় খাটি খোৱা মানুহৰ যি অধিকাৰ প্ৰতিষ্ঠাৰ সংগ্ৰাম, সেই অধিকাৰ প্ৰতিষ্ঠাৰ সংগ্ৰামখনৰ বিজয় বুলি আমি ভাবোঁ। অখিল গগৈৰ বিজয় অসমৰ যি ঐক্য সম্প্ৰীতি আৰু সংহতিৰ বিজয়, সেই বিজয় বুলি আমি ভাবোঁ। আৰু অখিল গগৈৰ বিজয় অসমত আপোচহীন জাতীয়তাবাদৰ এক নতুন বীজ ৰোপণ কৰিছে বুলি আমি দৃঢ়তাৰে ক'ব বিচাৰোঁ। আৰু সেইকাৰণে আমি কৈছোঁ যে আমি ভৱিষ্যতে ৰাইজৰ দলে অসমবাসীক এক বিকল্পৰ ৰাজনীতিৰ পথৰ সন্ধান দিম, আৰু আমাৰ এই বিকল্পৰ ৰাজনীতি নিশ্চিতভাৱে হ'ব আমি কৈ থকা প্ৰগতিশীল ঐক্যবদ্ধ আপোচবিহীন জাতীয়তাবাদৰ ৰাজনীতি। আৰু এই প্ৰগতিশীল আপোচবিহীন জাতীয়তাবাদৰ ৰাজনীতিৰ মাজেৰে আমি ৰাইজৰ দলে অসমবাসীক লগত লৈ এখন নতুন অসম, এখন আধুনিক অসম বিকাশৰ বাট কাটিব পাৰিম বুলি আমি দৃঢ় বিশ্বাসী। অখিল গগৈৰ বিচাৰ প্ৰক্ৰিয়া এতিয়া চলি আছে, আজিও নিয়াৰ আদালতত তেখেতৰ বিচাৰ প্ৰক্ৰিয়া চলি আছে। আমি আশাবাদী যে খুব কম দিনৰ ভিতৰত অখিল গগৈৰ এই নিয়াৰ যি গোচৰ, নিয়াৰ গোচৰ চাৰ্জ ফ্ৰেম হ'ব, আৰু চাৰ্জ ফ্ৰেম হোৱাৰ পিছত তেখেতৰ জামিন বিচাৰি আমি পুনৰ উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হ'ম। আৰু এইবাৰ আমি ন্যায়ালয়ৰ মজিয়াত ন্যায় পাম বুলি আশাবাদী। আৰু অখিল গগৈ অচিৰে মুকলি আকাশৰ তললৈ ওলাই আহিব, ওলাই আহি তেখেতে শিৱসাগৰ সমষ্টিবাসীৰ কাম আৰু অসমত এক নতুন আপোচবিহীন প্ৰগতিশীল জাতীয়তাবাদৰ ৰাজনীতিৰ কাৰণে হাতে কামে কাম কৰিব পাৰিব বুলি আমি আশাবাদী। হয়, জি এম চি এছৰ পৰা আমি প্ৰতিনিধিত্বমূলকভাৱে এই বিষয়ে কথা বতৰা পাতি থকা গৈছে। আমি প্ৰতিনিধি নিয়োগ কৰি আমি সমষ্টিৰ কাম কাজ আমি চলাম, আৰু নিশ্চিতভাৱে অতি অগ্ৰাধিকাৰ ভিত্তিত শিৱসাগৰ সমষ্টিত যিমানবিলাক আমি কৰিব লগা কাম আছে বুলি ভাবিছোঁ, বহু পৰিকল্পনা আছে, সেই পৰিকল্পনাবিলাক আমি ৰূপায়ণ কৰিবৰ কাৰণে আমি যুদ্ধকালীন ক্ষিপ্ৰতাৰে আমি কাম কাজ কৰিম। আমি সন্মান মহামান্য নিয়াৰ আদালতত এই বিষয়ে প্ৰেৰণ জনাম। আৰু আমি আশাবাদী যে অখিল গগৈক বিধায়ক হিচাপে শপত লোৱাৰ সুযোগ মহামান্য আদালতে দিব বুলি আমি আশাবাদী।